পরজন মর শুভ লগন যদি হে আমার হয় দেখা পুরা বানে প্রিয়ে এই জনম মোর হিয়ারো পূর্ণ আশা পরজন মর শুভ লগন পুলকানন্দে বন্দে আজি হব ভকত বৃন্দে বন্দে তব চরণ কমল বন্দে বিশ্বরে সন্দে সন্দে মহানন্দে আনন্দে নাসা নাসা তো মোহর দেউ নাসা নাসা তো মোহর দেউ নাসা নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ আসাম টকছৰ বিশেষ অনুষ্ঠান এক্সকিউজ মিলৈ। আৰু আজিও মই মহানগৰীত উপস্থিত আছোঁ, আগতে অহা ঠাইলৈকে আহিছোঁ, কিন্তু নতুন নতুন মুখ, নতুন নতুন মানুহক আমি লগ পাম বুলি আশা কৰি আহিছোঁ। আৰু আজি মোৰ হাতত উপহাৰ আছে আৰু কিছুমান সুন্দৰ সুন্দৰ প্ৰশ্ন আছে। মোৰ প্ৰথম প্ৰশ্ন আজি যে গৰমত ওলাই আহে আৰু ঠাণ্ডা পৰিলে, ছাঁ পৰিলে নাইকিয়া হৈ যায় আৰু বতাহত আৰাম পায়, কি? মই কাক সুধিলে কোনে উত্তৰ দি পেলাই মোৰ হাতৰ পৰা লৈ যাব উপহাৰ? ভিডিঅ' জাৰ্ণেলি জ্যোতিষ শইকীয়াৰ সৈতে মই পাপু আজি ওলাই আহিছোঁ মহানগৰীৰ ৰাজপথলৈ। মই দীঘলী পুখুৰীৰ পাৰত, এইফালে সাংস্কৃতিক সঞ্চালকালয়ৰ সন্মুখত মই মাজৰ এই বিশেষ ব্যস্ত ৰাজপথটোত মই উপস্থিত আছোঁ আৰু এইফালেই মই আগুৱাই গৈ থাকিম। আজি কাক লগ পাওঁ, কোন হয় এক্সকিউজ মিৰ বন্ধু, বলক আগবাঢ়ি যাওঁ। মই সোমাই আহিলোঁ দীঘলী পুখুৰীৰ পাৰৰ এখন খুব সুন্দৰ উদ্যানলৈ মই সোমাই আহিছোঁ। এই উদ্যানতে অভিভাৱকসকল আছে। এক্সকিউজ মি, নমস্কাৰ দাদা, বৰ ব্যস্ত হৈ আছে, এইটো ব্যস্ততা অলপ ভাল লাগে, বাইদেউকো মাতিছোঁ, অকণ আহক বাইদেউ, নমস্কাৰ। এই ব্যস্ততাটোৰ কাৰণে মই আহিছোঁ আজি, এই পৰিৱেশটো বৰ ভাল লাগিছে দেখি। আপুনি কেনেদৰে সোমাই আহিলে, কাক লৈ আহিছে আপুনি? মই হেৰি নাতি, নাতি লৈ আহিছে। আৰু বাইদেউ আহক, আপুনি ক'ৰ পৰা আহিছে? পৰিয়াল, আমি পৰিয়াল এনেকে লগ পাওঁ মাজে মাজে। আৰু কোনোবা আছে নেকি মাতক ছোৱালীক? গোলাঘাটৰ এটা পৰিয়াল মই আজি দেখুৱাম আপোনালোকক, গোলাঘাটৰ এটা পৰিয়াল। আৰু ল'ৰা, ল'ৰা ন, জোঁৱাই, জোঁৱাই ল'ৰাও আছে। আৰু মই আজি লগ পাইছোঁ, এয়া মই দৰ্শকসকলক ক'ব বিচাৰিছোঁ, এয়া লগ পাইছোঁ মই দীঘলী পুখুৰীৰ পাৰৰ এটা সুন্দৰ মনোৰম দৃশ্য, এখন উদ্যান আছে তাতে, আমি গোলাঘাটৰ এটি পৰিয়ালক লগ পাইছোঁ, মই চিনাকি হ'ম। সন্ধিয়া সময়টো কেনেকুৱা লাগে বাৰু আপোনাৰ? সন্ধিয়া সময়টো নিশ্চয় খুব ভাল লাগে। হয়, ইমান গৰমৰ দিনত যেতিয়া গোটেই দিনটো গৰম, ৰ'দটো আঁতৰি যেতিয়া আপোনাৰ সন্ধিয়া যেতিয়া ৰ'দ নামি আহে তেতিয়া অতি অত্যন্ত ভাল লাগে। ঘৰ আপোনাৰ? মোৰ গুৱাহাটীতে, হাতীগাঁও। হাতীগাঁও? আৰু এয়া আপোনাৰ? এয়া মোৰ সহধৰ্মিনী। সহধৰ্মিনী, অসমীয়াতে কৈছোঁ আৰু। আচ্ছা, পৰিচয়টো জানিব? মোৰ নাম সাবিহা নাদভি আৰু গোলাঘাটৰ, ইয়ালে বিয়া হৈছোঁ। ইয়ালে বিয়া হৈছে না, বৰ ভাল লাগিলে। আৰু আপোনালোকৰ এই গোটেই পৰিয়ালটো লগ পাইছোঁ গোলাঘাটৰ, এই পৰিয়ালটোক মই এতিয়া আমি মানে উপহাৰ এটা লৈ ফুৰোঁ আৰু এনেদৰে একদম খুব আপোন মনেৰে কথা পাতোঁ, চিনাকি হওঁ, চিনাকি মানুহৰ লগত চিনাকি হওঁ, কেনেকুৱা লাগে এইটো? ভাল লাগে পটককৈ। আজিকালি মানুহৰতো আৰু সময় নোহোৱা হৈছে আৰু ন, ঘপককৈ মাতিলেনো কিয় বুলি মাতিছে, মোবাইলতে ব্যস্ত হৈ থাকে মানুহবিলাক, হয়নে নহয় কথাটো, মিছা নেকি? সেইটোতো হয়, একেবাৰে সঁচা কথা, ডেকা বুঢ়া আজিকালি মোবাইলৰ লগতে ব্যস্ত। হয় হয় পৰা সেইটো কাৰণে মই এনেকৈ ওলাই আহোঁ বোলো, আমি এনেকৈওতো কথা পাতিব পাৰোঁ অকণমান, এইটো এটা আড্ডা আকৌ দেই। হয় হয়, এইটো ভাল আড্ডা আৰু। আপোনালোকৰ অসম টকছৰ মানে সমূহ দৰ্শকক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ভাল লাগিছে আপোনালোকক, আজি মই আপোনালোকক লগ পাইছোঁ কাৰণে এটা মন গৈছে দেই, কিবা এটা আপোনালোকো যিহেতু লগ পালে আৰু, আপুনি বেয়া পাই যদি নুসুধো আৰু।
আচ্ছা মোৰ এটা কথা, গৰমটো গৰম পৰিছে কাৰণে মন গৈছে আৰু সুধিবলৈ, তাৰমানে গৰমত ওলাই আহে দেই, মানে ৰ'দ পৰিলে ওলায়, আৰু যেতিয়া মানে ছাঁ পৰি যায় তেতিয়া নাইকিয়া হৈ যায়, আৰু বতাহ যদি তেনেকুৱাতে দি দিলে তেতিয়া কিন্তু বিৰাট ভাল লাগি যায় আৰু, আৰাম আৰাম লাগি যায়। এইটো কি বস্তু ৰ'দত ওলায়? মানুহৰ ছাঁটো নেকি বাৰু? মানুহৰ ছেদটো নেকি? ছাঁটো, মানুহৰ ছাঁটো। এইটোতো এটা কথা কৈ দিওঁ দেই, এটা কথা মই কৈ দিওঁ দেই, মানুহৰ শব্দটো হৈছে কিন্তু ছাঁটো হোৱা নাই, ছাঁটো হোৱা নাই, মানুহৰ হৈছে কিন্তু মানুহৰ কি? ৰ'দ পৰিলে ওলায়, ভাবিব পাৰে, ভাবি আছে ন? ৰ'দ পৰিলে ওলায়, ঘাম ওলায়, ঘাম ওলায় নেকি? ঘাম ওলায় নেকি? নেকি থাকিলে মই উপহার দিব নোৱাৰি। নাই নাই, ঘামে ওলায়, ঘামে ওলায়, ঘামে ওলায়, একদম 100% মই লক কৰি দিও, লক কৰি দিও পাৰে। সুন্দৰ, শুদ্ধ শুদ্ধ হৈ গৈছে, শুদ্ধ হৈ গৈছে। জুৱাই জুৱাই আজি উইনাৰ, জুৱাই আজি উইনাৰ, জুৱাই পাই গলে উইনাৰ হৈ পেলাই কাপটো সকলোৱে লৈছে আৰু মিলাই এটা হাতত ধৰি দিয়ক, এটা হাত চাপৰি মই বজাই দিছোঁ আপোনালোকৰ বাবে, খুব ধুনীয়া হৈছে। মানুহৰ ঘাম, ঘাম কি হয়, ৰ'দত ওলাই যায় আৰু ছাঁ পৰিলে নাইকিয়া হৈ থাকে আৰু, কিন্তু বতাহ মাৰিলে ভাল লাগি যায় আৰু ঘামটো থাকিলে, হয়নে নহয় বাৰু? ধন্যবাদ জনাইছো, ইমান ধুনীয়া কাপ দিলে আপোনালোকে, মানে মই ভাল লাগিছে, চোৱা হয় আৰু ন, চোৱা হয় কাৰণে আৰু লগালে উপহাৰো পাই গৈছে, কিন্তু ভাল লাগিছে এইটো কাৰণে। মই এটা তাৰিখৰ কথা সুধো নেকি এবাৰ, মোৰ মানে মন গৈছে যে যদি মানে স্বামীয়ে উপহাৰ পায় মানে এটা কাপ আৰু এটা কাপ পাই যাব পাৰে সহধৰ্মণীয়ে, নাপাব নেকি? এই 20 জুনটো কিহৰ কাৰণে মানে আমি খুব মনত ৰাখো বাৰু, এইটো জানে নেকি? ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে নেকি? 20 জুন জাষ্ট হৈ গৈছে ন, ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে 20 জুন আহি আছে আৰু, আহি আছে। আজি কিমান তাৰিখ? এই জুন মাহ, সেইটো জুন মাহ চলি আছে। 20 জুনটো বৰ আকৰ্ষণীয় এটা আমাৰ ৰাভা দিৱস নেকি? চব নেকি নেকি হ'লে কেনেকৈ হ'ব বাৰু, আকৌ বৰকে কৈ দিয়ক অকণমান। বিষ্ণু ৰাভা দিৱস নেকি বাৰু? মোক সুধিছে ন, হয় বুলিয়ে কৈ দিয়ক যে আপুনি বিষ্ণু ৰাভা দিৱসে না, আপোনাৰ যিটো কেলকুলেশ্যন এইটো কাৰণে আপুনি কাপ পাবই, এইটো কাৰণে কাপ পাব, একদম 100% শুদ্ধ, 20 জুন বিষ্ণু ৰাভা দিৱস, আৰু সেইটোৱে মই সুধিছিলোঁ আৰু বহুত মনলৈ আহি যাকে ন, কিন্তু 20 জুন বুলি কোৱাৰ লগে লগে আমাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভালে মনত পৰি যায়, তেওঁৰ সেই বিশেষ দিনটো উদযাপন কৰা হয়, তাৰ কাৰণে মই আপোনাক দি দিম এটা বিশেষ উপহাৰ, এইটো উপহাৰ আপোনালৈ দি দিছোঁ। ভাল লাগিছেনে? খুবেই ভাল লাগিছে। এবাৰ কৈ দিয়ক, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লওক, কৈ দিয়ক, ভাল লাগিছে না? দিগদাৰ লাগে, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লওক, ৰুলো লৰাই লফা, মজা, ভাল হৈছে। আপোনাৰ বোৱাৰী এবাৰ যত্ন কৰিব পাৰে নেকি? ছোৱালীয়ে, ছোৱালীয়ে, ছোৱালীয়ে যত্ন কৰিব পাৰিব। লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা, সৰুতে পঢ়া নাই নেকি এইটো, মনত আছেনে? আচ্ছা, আৰু এবাৰ যত্ন কৰি দিয়ক আৰু ন, এবাৰ বিশেষভাৱে এবাৰ যত্ন কৰিব, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা। ধন্যবাদ, ধন্যবাদ, বৰ ভাল লাগিলে আটাইকে লগ পালোঁ, আৰু মই অকণ আগবাঢ়ি যাম, ভাল পাই, বহুত ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে, লগ পাই খুব ভাল লাগিলে, এই পৰিৱেশটো আৰু ন, মোৰ ভাল লাগিছে। মই মানে এনেকৈ সোমাই আহোঁ, ভৌতকে অচিনাকি মানুহ, তথাপি মই বোলো নাই, মানুহৰ লগত চিনাকি হৈ ভাল লাগে। এতিয়া আপোনাৰ গোলাঘাট, গোলাঘাটত কেতিয়াবা মই লগ পালে মাতিব আকৌ, নিশ্চয় মাতিব আকৌ, ভালেই লাগিব, আপোনালোকক লগ পাই ভাল লাগিলে, আমি চাই থাকোঁ অৱশ্যে, এইটো প্ৰগ্ৰাম চাওঁৱেই, ধন্যবাদ, খুব ভাল লাগে, খালি কেতিয়া পাহৰি গ'লো যে কেতিয়া দিয়ে, কোন সময় দিয়ে, আৰে দেওবাৰে ৰাতিপুৱা 11 বজাত চাব, আৰু বৃহস্পতিবাৰে আপোনালোকৰ ৰিপিট দিব, দেওবাৰে কাইলৈ চাব, কাইলৈ আপোনালোক ওলাব আৰু, দেওবাৰে 11 বজাত, ভাল লাগিলে সকলোকে, ধন্যবাদ জনাইছোঁ, বিদায় লৈছোঁ, ধন্যবাদ। প্ৰিয় দৰ্শক, আমি এই পৰিৱেশটোলৈ অকণমান আগবাঢ়ি যাওঁ বলকচোন, আমাৰ প্ৰথমতে আমি 2টি উপহাৰ বিলাই দিলোঁ, এটা 20 জুন ৰাভা দিৱসৰ বাবে আৰু এটা নিজৰ ঘামৰ বাবে। সকলোৱে হয়তো বহুতে ভাবি আছে এই উপহাৰটো মই পালোঁহেঁতেন যদি মই থকাহেঁতেন সন্মুখত, কিন্তু আপুনি নাই যদিও আপোনাকো কেতিয়াবা লগ পাই যাব পাৰোঁ এনেদৰে বিভিন্ন সময়ত ঘূৰি ফুৰোঁতে, গতিকে বলক আমি আৰু অকণমান আগবাঢ়ি যাওঁ, এই পৰিৱেশটো এবাৰ দেখুৱাইছোঁ, জুলি থকাৰ এটা পৰিৱেশ, হয়তো আপোনালোকৰ শৈশৱলৈ উভতি যাব এবাৰ দেখি। আৰু তোমাৰ নাম? মেহনাজ। গৰমটো কেনেকুৱা পৰি আছে? এক্সট্ৰিম, বহুত গৰম।
খুব বেছি গরম লাগিছে কেনেকে কোৱা হয় উফ উফ কোৱা হয় বৰ গৰম আৰু বৰ গৰম হয় ঠাণ্ডা পানী খাই কেনেকে ঠাণ্ডা পানী এগিলাচ যদি আনি দিবলৈ কয় কেনেকে ক'ব খুব মানে গৰমত খুব খং উঠে বোলে হয়নে অঁ খংটো উঠিবই গৰমত আৰু গৰমত বোলে কিবা মেকআপবোৰ নৰয় তেনেকুৱা হয় নেকি হয় হয় হয়নে বাৰু কেনেকুৱা হয় ন ঠিক আছে এটা কথা মই এটা প্ৰশ্ন এটা সুধি দিম এতিয়া দেই এই যে খাবলৈ আনে যে কলপুলিটো কলপুলি খাই যে গম পাইনে নাই কি বুলি কয় সেইটো কলপুলি কলগছ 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 দেখিছা নাই কলগছ খায় নহয় কলগছ খায় বেম্বু শুট হ্যাঁ বেম্বু শুট বেম্বু শুট হ্যাঁ বেম্বু শুট গাছ গাছ বুলি কয় ন কলগছ আৰু এগৰাকী দাদা আছে অকণমান আহকচোন দাদা অনুৰোধ জনাম মই দাদাক দাদা নমস্কাৰ দেই আপুনি ইয়াৰে নে নুনমাটিৰ পৰা আহিছে নুনমাটিৰ আপুনি নুনমাটিৰ পৰিচয়টো জানিম হয় মোৰ নাম বিপুল গোস্বামী গোস্বামী দা নমস্কাৰ আপোনাক মই এক্সকিউজ মিলে স্বাগতম জনাইছোঁ এই মই এটা কথা সুধি আছোঁ এটা কথা আপুনি চাওঁ পটককৈ মনত আহিয়ে গৈছে আপোনাৰ হয়তো হয়নে যে খাবলৈ অনা কলপুলিটো কি বুলি কয় পচলা বুলি কয় পচলা বুলি কয় গোস্বামী দা এইকেইদিনত পচলাটো খায় হয়নে নহয় চ'ত জেঠ যেতিয়া হয় বহাগ জেঠ এনেকুৱা মাহত পচলাটো খুব প্ৰচলন হয় আৰু পচলা ঔষধি গুণ আছে হয়নে আৰু মানে এনেকুৱা এজোপা ঔষধি গছ আছে যিজোপা গছৰ কোনোটো অংগই পেলনি নাযায় সেইজোপা গছ কি বুলি কয় কলগছ কলগছেই আৰু সেইজোপা হয়নে বাৰু গোস্বামী দা মই আপোনাক এটা উপহাৰ দিবলৈ মন গৈছে পচলা শব্দটোৰ কাৰণে পচলা শব্দটোৰ কাৰণে গোস্বামী দালৈ এইটো উপহাৰ মই থেংক ইউ ভাল লাগিছে নে খুব ভাল লাগিছে ভাল লাগিছে আৰু আপোনাকো লগ পাই ভাল লাগিলে আৰু এওঁলোককো লগ পালোঁ এতিয়া মনত আহিছে না হয় হয় আপুনি চাগে ভাবিছে বেম্বো শ্বুট বুলি কিয় কৈ দিছে হয় হয় বাঁহৰ গাছ বুলি কয় বাঁহৰ গাছ বেম্বো শ্বুট আৰু পটককৈ আজিকালি বেম্বো শ্বুট বুলি ক'লেহে মানুহে বুজি পোৱা হৈছে তাৰমানে গাঁওখনৰ লগত যিটো সম্পৰ্ক সেই সম্পৰ্কটো লাহে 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 হেৰাই যোৱাৰ নিচিনা হৈছে সেইটো কাৰণে মই আশা কৰোঁ আৰু চেষ্টা কৰোঁ যে মানুহৰ মাজত মানে এই শব্দবিলাক পচলা কলাখাৰ আৰু এটা যে খায় আমি বেহুৱা বুলি কয় কিছুমানে কাহুদি বুলি কয় মানে এটা সৰিয়হৰ যে হেৰি পায় সৰিয়হৰ সেইটো বেহুৱা কয় কাহুদি কয় খাৰদি কয় খাৰদি কয় খাৰলি কয় হয়নে আৰু গাজ টেঙাটো কথা ক'বই নালাগে আৰু ন এতিয়া আপোনাৰ এই পৰিৱেশটোৰ মাজত গৰমৰ দিনত আপুনি বিশেষকৈ কোনটো খাদ্য বেছিকৈ খায় অৱশ্যে টেঙাই খোৱা যায় টেঙাটো বেছিকৈ খোৱা হয় ন ভাল লাগে আৰু টেঙাটো আৰু স্বাস্থ্যৰ কাৰণেও প্ৰয়োজনীয় বহুত প্ৰয়োজনীয় হয় খুব ভাল লাগিলে ধন্যবাদ জনাইছোঁ আৰু এই ইহঁতক খেলাই আছে আজি আপুনি ন ল'ৰা ছোৱালী দুজন লৈ আহিছোঁ মই হয় নেকি মানে খেলি আছে আৰু হয় খেলি আছে পৰিৱেশটোলৈ যাওঁ অকণ আহক একেলগে এই পৰিৱেশটো দেখুৱাইছোঁ এয়া হৈছে এটা খুব ধুনীয়া চকী আৰু চকৰি হা চকৰি আছে এই ঘূৰি থকা এই পৰিৱেশটো মই আপোনালোকক দেখুৱাইছোঁ এই পৰিৱেশটো হৈছে শৈশৱৰ এটা পৰিৱেশ অঁ ইহঁতৰ এটা চিঞৰ কেনেকৈ চিঞৰিছে চিঞৰি দিয়া অঁ খুব বা এইটো হৈছে এটা শৈশৱৰ এটা দৃশ্য আমি দেখুৱাইছোঁ এই আপোনাৰ ল'ৰা সেইটো কাৰণে কাপটো আপোনাৰ পৰা লৈ গৈছে কি নাম তোমাৰ গোস্বামী আচ্ছা এই খেলি কেনেকুৱা লাগি আছে এতিয়া ভাল হা ভাল তুমি উঠিব পাৰিছা নে নাই ইয়াত পাৰিছা বঢ়িয়া মই তোমাক এই লগত লৈ আমি আকৌ নতুন নতুন মানুহক লগ পাবলৈ গৈ আছোঁ এটা মাত্ৰ বিৰতি লৈ লৈছোঁ এই শিশুসকলৰ মাজতেই আছে শৈশৱ আৰু এই শৈশৱৰ এনেকুৱা ধুনীয়া পৰিৱেশটো সন্ধিয়া নামি অহা পৰিৱেশটোৰ মাজৰ পৰা মই অকণমান সময় বিৰতি লৈছোঁ আকৌ আহি আছোঁ আপোনালোকক এক্সকিউজ মি বুলি মাতিবলৈ নতুন কিছু কিছু মুখ লৈ